কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয় আগবঢ়োৱা স্নাতকোত্তৰ অসমীয়া পাঠ্যক্ৰমৰ প্ৰথম ষান্মাসিকৰ প্ৰথম পাঠ্য বিষয় অসমীয়া সাহিত্যৰ বুৰঞ্জী আদিৰ পৰা মধ্যযুগলৈ এই শীৰ্ষক পাঠ্য বিষয়ৰ প্ৰথম পাঠ হৈছে অসমীয়া সাহিত্যৰ প্ৰাচীন ৰূপ। এই পাঠৰ আলোচনা আমি ইতিমধ্যে দুটা শাখাত আমি বিভক্ত কৰি আলোচনা কৰিলোঁ। আজি আমি এই আলোচনাৰ তৃতীয় তথা শেষ খণ্ডলৈ আগবাঢ়িছোঁ। ইয়াত আমি এতিয়ালৈকে আমিনো কি পঢ়িলোঁ আৰু সেই বিশেষ পাঠৰ যিখিনি মূল কথা, আজি আমি সেই মূল কথাখিনিৰ ওপৰতহে বিশেষভাৱে আলোকপাত কৰিম। ভাৰত উপমহাদেশৰ উত্তৰ পূব কোণত অৱস্থিত প্ৰাচীন সভ্যতা সংস্কৃতিৰ দিশৰ পৰা সুসমৃদ্ধ প্ৰাগজ্যোতিষ কামৰূপ বৰ্তমান কালৰ অসমৰ প্ৰচলিত ভাষা আৰু লিপি হৈছে অসমীয়া ভাষা আৰু অসমীয়া লিপি। খ্ৰীষ্টীয় সপ্তম শতিকাত এই ভূখণ্ডত পদাৰ্পণ কৰা চীনা পৰিব্ৰাজক হিউৱেন চাঙৰ এটা বহু উদ্ধৃত মন্তব্য মন কৰিবলগীয়া, দি লেংগুৱেজ ডিফাৰ্স এ লিটল দেট অফ মিড ইণ্ডিয়া। আমি ইতিমধ্যে কথাষাৰ কৈ আহিছোঁ, তথাপিতো আপোনালোকে মনত ৰাখিবলৈ আকৌ এবাৰ দোহাৰিলোঁ। গতিকে নিৰ্দিষ্ট প্ৰমাণৰ ভিত্তিত সুদূৰ সপ্তম শতিকাতে সুকীয়া ৰূপ ল'বলৈ আৰম্ভ কৰা ভাষাটো আৰু ইয়াৰ লিপিক প্ৰমাণৰ ভিত্তিত বিচাৰ কৰি চোৱাটো প্ৰয়োজনীয়। তাহানিৰ প্ৰাগজ্যোতিষ কামৰূপ আৰু বৰ্তমানৰ অসমত প্ৰচলিত ভাষা আৰু লিপিৰ প্ৰামাণিক আলোচনাৰ বাবে যথেষ্ট সময় মজুত আছে। আমি ইতিমধ্যে বিষয়ে অকণমান কৈও আহিছোঁ। এই সমলবোৰৰ ভিতৰত আছে শিলালিপি, তাম্ৰলিপি, মুদ্ৰা, মাটি আৰু ধাতুৰ মোহৰ, ইটা, দেৱালয়, দৌল আদিৰ সামগ্ৰী, সাঁচিপাত, তোলাপাত ইত্যাদি। আন কথাত বৰ্তমান পূৰ্ণ বিকশিত ৰূপত পোৱা অসমীয়া লিপি আৰু ভাষা আদিৰ ৰূপটো এই শিলালিপি, তাম্ৰশাসন, ভূমিদান লিপি ইত্যাদিত নিহিত হৈ আছে। এতিয়া ইয়াত আমি মুদ্ৰা, মাটি আৰু ধাতুৰ মোহৰ, তোলাপাত, ইটা, দেৱালয় ইত্যাদিৰ কথা আমি কৈছোঁ। এই বস্তুবোৰনো কি? এতিয়া আপোনালোকে মাজে সময়ে আজিৰ পৰা কেইবছৰমানৰ আগতে আপোনালোকে বাতৰিকাকতত নিশ্চয় পঢ়িছে যে কামৰূপ অনুসন্ধান সমিতিয়ে আমবাৰী, ফটাশিল আমবাৰী, আমবাৰী অঞ্চল আৰু আনকি বৰ্তমানৰ যি কটন বিশ্ববিদ্যালয় তাৰ যি অডিটৰিয়াম সেইটো নিৰ্মাণৰ সময়ৰ সেই নিৰ্মাণস্থলীটো বহুত পুৰণি সামগ্ৰী পাইছিলে। অৰ্থাৎ এইবোৰ হৈছে পুৰাতাত্ত্বিক সমল, অৰ্থাৎ এইবোৰ তাতে সংৰক্ষিত মানে এইবোৰ কিবা কাৰণত তাত আছিল, কেনেবাকৈ সেইবোৰ সেই ঠাইবোৰ সেইবোৰ সংৰক্ষিত হৈ আছিল বিভিন্ন প্ৰাকৃতিক দুৰ্যোগৰ সময়তে হওক বা সেই অঞ্চল হয়তো এই প্ৰাচীন সময়ত এই সময় সেই অঞ্চলটো হয়তো জনবসতিপূৰ্ণ অঞ্চল আছিল, তাত হয়তো মানুহৰ ঘৰ আছিল, দৌল দেৱালয় আছিল বা অন্য কিবা মানে এটা প্ৰাচীন নগৰ আছিল, হয়তো এখন প্ৰাচীন এটুকুৰা এনেকুৱা জনবসতিপূৰ্ণ ঠাই আছিল আৰু সময়ৰ সোঁতত সেই নগৰখন নিঃশেষ হৈ গৈছিল আৰু যুগ যুগ ধৰি সেই বস্তুবোৰ মানে তাতে কেনেবাকৈ মাটিৰ তলত পোত খাই আছিল। গতিকে এই যেতিয়া খনন কাৰ্য, অৰ্থাৎ এই বিভিন্ন নিৰ্মাণ কাৰ্য কৰিবলৈ যেতিয়া খনন কাৰ্য চলিছিল তেতিয়া সেইবোৰ মানে উদ্ধাৰ হৈছিল। আৰু এই যিটো মাটি বা অন্য মুদ্ৰাৰ পাত্ৰ বুলি মুদ্ৰা বা এনেকুৱা যিখিনি সম্বলৰ কথা হৈছে তাত কি কৈছিলে, যিবোৰ মুদ্ৰা সেই মুদ্ৰাসমূহত আমি একো একোটো চিহ্ন দেখা পাওঁ। আধুনিক সময়ৰ মুদ্ৰাৰ আমি দুটা পিঠিটো আমি এফালে হৈছোঁ অশোক স্তম্ভ আৰু অন্যফালে হয়তো মুদ্ৰাটো এটকানে দুটকানে পঞ্চাছ পইচানে কি সেইটো লিখা থাকে, খোদিত থাকে, তাতে হয়তো চনটো থাকে। গতিকে সেই মুদ্ৰাসমূহতো বিশেষ কিছুমান চিহ্ন আছিল আৰু হয়তো কিছুমান হয়তো সংখ্যাও আছিল। গতিকে পুৰাতত্ত্ববিদসকলে বা এই যিসকলে এই বিষয়লৈ অধ্যয়ন কৰে, এটাতো চাইণ্টিফিক অধ্যয়ন পদ্ধতি, এটা বিজ্ঞান ভিত্তি, এটা বৈজ্ঞানিক অধ্যয়ন পদ্ধতি আছে। তাৰ ওপৰত ভিত্তি কৰি তেওঁলোকে সেই মুদ্ৰাসমূহ সোণৰ মুদ্ৰা হ'ব পাৰে, অন্য ধাতুৰ মুদ্ৰাও হ'ব পাৰে, ৰূপৰ মুদ্ৰা হ'ব পাৰে,
নামৰ মুদ্ৰা হ'ব পাৰে, তাত যিখিনি তেওঁ তাত লিপিবদ্ধ যিখিনি সামান্য যি চিহ্ন আছিল সেইসমূহ তেওঁলোকে পৰীক্ষা নিৰীক্ষা কৰি সেই মুদ্ৰাৰ সময় নিৰূপণ কৰিছিল। আৰু সেই সময় নিৰূপণ কৰাৰ পিছত ধৰি লওক এইটো ষষ্ঠ শতিকাৰ মুদ্ৰা, তেওঁলোকে তাৰ যিখিনি তথ্য তেওঁলোকে তাৰ পৰা লাভ কৰিলে। ষষ্ঠ শতিকাত কোন সময়ছোৱা হ'ব পাৰে আৰু তেতিয়া তেওঁলোকে বুৰঞ্জীৰ সেই সময়ছোৱাত কোন ৰজাৰ ৰাজত্ব আছিল সেই কথাটো তেতিয়া তাৰ লগত আমি এইটো লিংক কৰিব পাৰোঁ, তাৰ লগত আমি সেই বস্তুটো আমি মিলাই চাব পাৰোঁ, তেতিয়া উদ্ধাৰ হয়। এইটো বৰ মনোগ্ৰাহী বিষয় এটা, খুব ইণ্টাৰেষ্টিং। গতিকে আমি আগবাঢ়ো আৰু শয্যাপদসমূহ ৰচনা কৰাৰ পূৰ্বে শিলালিপি আৰু তামৰ ফলিসমূহত প্ৰাচীন অসমীয়া ভাষা আৰু অসমীয়া লিপি নিদৰ্শন পোৱা যায়। বিশেষকৈ হিউৱেন চাঙৰ তেওঁলোকৰ অৰ্থাৎ কামৰূপৰ মানুহৰ ভাষা মধ্য ভাৰতৰ ভাষাতকৈ অলপ বেলেগ উক্তিয়ে আৰু পঞ্চমৰ পৰা দ্বাদশ শতিকালৈ লিখিত শিলালিপি আৰু তাম্ৰফলিপুৰৰ ভাষিক বৈশিষ্ট্যই মাগধী প্ৰাকৃততে অসমত এটা সুকীয়া ৰূপ গ্ৰহণ কৰাৰ কথাটোৰ ইংগিত প্ৰদান কৰে। এইটো যথেষ্ট গুৰুত্বপূৰ্ণ তথ্য, আমি আলোচনা কৰি আছোঁ আৰু আপোনালোকে এইটো ভালদৰে মনত ৰাখিব, কাৰণ এই যি আমি পাঠ আপোনালোকক পঢ়ালোঁ সেই পাঠৰ লগত জড়িত কিছুমান প্ৰশ্নও আপোনালোকে কৰিব লাগিব। গতিকে সেই প্ৰশ্নত তাৰ যি উত্তৰ আমি আপোনালোকে এই যিখিনি পাঠ আগবঢ়াইছোঁ এই পাঠৰ মাজতে আপোনালোকে কিছুমান প্ৰশ্নৰ উত্তৰ পাই যাব, আৰু কিছুমান প্ৰশ্ন উত্তৰ আপোনালোকে আপোনালোকৰ নিজৰ দৃষ্টিভংগী নিজে কি বুজি পালে তাৰ ওপৰত ভিত্তি কৰি আপোনালোকে ব্যাখ্যামূলকভাৱে লিখিব লাগিব, অৰ্থাৎ সেইবোৰ দীঘলীয়া প্ৰশ্ন হ'ব। গতিকে আপোনালোকে যিমানে আপোনালোকে মনোযোগ দিয়ে, যিমানে আপোনাৰ আগ্ৰহী হৈ পঢ়িবলৈ চেষ্টা কৰে, শুনিবলৈ চেষ্টা কৰে, জানিবলৈ চেষ্টা কৰে, আপোনালোকৰ কাৰণে ভাল হ'ব, কাৰণ এইটো এটা বিশেষ পদ্ধতি। আমি আপোনালোকক যেনেকৈ আপোনালোকক SLMখিনি প্ৰদান কৰিছোঁ এইটো এটা বিশেষ পদ্ধতি, এটা নতুন পদ্ধতি। গতিকে আপোনালোকে চেষ্টা কৰক আৰু আপোনালোকে নিশ্চয় সফল কাম হ'ব আৰু কিছুমান কাম আপোনালোকৰ কাৰণে যথেষ্ট উজু হ'ব। তাৰপিছত আমি আৰু আলোচনালৈ আগবাঢ়ো। পঞ্চম শতিকাৰ অসমৰ প্ৰাচীন শিলালিপি উমাচল শিলালিপিত সংস্কৃতৰ লগত নিমিলা ৰূপ এটা পোৱা গৈছে, সেয়া হৈছে স্বামীনায় শব্দৰ প্ৰয়োগ। ইয়াৰ শুদ্ধ ৰূপ স্বামীনঃ বা স্বামীন হ'ব লাগিছিল, আৰু এই কথাটো কৈ গৈছে উপেন্দ্ৰনাথ গোস্বামীয়ে। তেখেত প্ৰখ্যাত ভাষাবিদ আছিল, তেওঁৰ এখন বিশেষ কিতাপ হ'ল অসমীয়া ভাষাৰ উদ্ভৱ সমৃদ্ধি আৰু বিকাশ, তাতে তেখেতে এই বিশেষ কথাষাৰ কৈ গৈছে। অৰ্থাৎ তেওঁ কি কৈছে যে পঞ্চম শতিকাৰ অসমৰ প্ৰাচীন শিলালিপি উমাচল শিলালিপি, আপোনালোকে উমাচল শিলালিপিৰ বিষয়ে অধ্যায়টোত আপোনালোকে পাইছে, আমি ইতিমধ্যে উল্লেখ কৰি আহিছোঁ আগতে। গতিকে এই শিলালিপিত সংস্কৃতৰ লগত কিছুমান অচিনাকি শব্দ দেখা যায়, সেই শব্দবোৰনো কি, তাৰ এটা শব্দৰ উদাহৰণ দিছে, সেয়া হৈছে স্বামীনায় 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 শব্দটো সংস্কৃত নহয়, সংস্কৃতত কি হ'ব লাগিছিল শব্দটো স্বামীনাহ বা স্বামীন, ইয়াৰ এটা হ'ব লাগিছিল। গতিকে এই যিটো ভাষাৰ যিটো পৰিৱৰ্তন সেই পৰিৱৰ্তনৰ ৰূপটো ইয়াত ওলাই পৰিছে আৰু এই কথাটো লক্ষ্য কৰিছে, কথাটো ব্যাখ্যা কৰিছে উপেন্দ্ৰনাথ গোস্বামীয়ে তেওঁৰ কিতাপ অসমীয়া ভাষাৰ উদ্ভৱ সমৃদ্ধি আৰু বিকাশ সেইখনত। গুৱাহাটীৰ কামাখ্যা বা নীলাচল পাহাৰৰ উত্তৰ পূব দিশত আনুমানিক প্ৰায় 300 ফুট উচ্চতাত উমাচল শিলালিপি খোদিত আছে। গতিকে আপোনালোকৰ কাৰণে যেতিয়া চুটি প্ৰশ্ন আহে যে উমাচল শিলালিপিখন ক'ত আছে বা সেইখনৰ প্ৰাপ্তিস্থান ক'ত, তেতিয়া আপোনালোকে ক'ব পাৰিব যে সেইখন গুৱাহাটীৰ কামাখ্যা বা নীলাচল পাহাৰৰ উত্তৰ পূব দিশত আনুমানিক প্ৰায় 300 ফুট উচ্চতাত উমাচল শিলালিপি খোদিত আছে। গতিকে আপোনালোকে কেতিয়াবা যদি কামাখ্যা মন্দিৰ দৰ্শন কৰিবলৈ যায় তেতিয়া আপোনালোকে মন্দিৰ দৰ্শনৰ লগতে আপোনালোকৰ যি অনুসন্ধিচ্ছা সেই অনুচ্ছিতা পূৰণৰ বাবে আপোনালোকে তাৰ যিসকল বাসিন্দা তেখেতসকলক সুধি আপোনালোকে সেই দিশটোলৈ গৈ এবাৰ উমাচল লিপিখন এবাৰ চাই আহিবলৈ চেষ্টা কৰিব, তেতিয়া আপোনালোকৰ মনৰ কিছুমান খুদনি আৰু ভালকৈ নিৰাকৰণ হ'ব
আৰু আপোনালোকৰ এটা এটা বিশেষ অভিজ্ঞতা হ'ব। গতিকে আমি তেনেকৈ কিছুমান বস্তু আমি আগবাঢ়িব লাগে, পঢ়া শুনা কৰিব লাগে। 1955 চনৰ জুন মাহত উমাচল আশ্ৰমৰ স্বামী শিৱানন্দৰ পৰা পোৱা সংবাদ মৰ্মে তৎকালীন অসম অভিযান্ত্ৰিক প্ৰতিষ্ঠানৰ অধ্যক্ষ প্ৰত্নতাত্ত্বিক ৰাজমোহন নাথে শাসনখনি আৱিষ্কাৰ কৰে। এইটো এটা গুৰুত্বপূৰ্ণ তথ্য, আপোনালোকে মনত ৰাখিবলগীয়া তথ্য। লিপিখন আৱিষ্কাৰ হোৱাৰ বাতৰিটো 1955 চনৰ জুন মাহৰ 26 তাৰিখৰ দ্য আছাম ট্ৰিবিউনত এইদৰে প্ৰকাশ পাইছিল, দ্য এভাভ ইজ আ ফটোগ্ৰাফ অফ আ ৰক ইনস্ক্ৰিপশ্যন হুইচ হেজ বিন ৰিচেণ্টলি ডিছকভাৰ্ড বাই শ্ৰী ৰাজমোহন নাথ, এ ৰিনাউন আৰ্কিঅ'লজিষ্ট এট দ্য ফুট অফ দ্য কামাখ্যা টেম্পল। কানাই বৰশী বোৱা শিলালিপিৰ পাঠ এনেধৰণৰ, শাকহ 1127, শাকে তুৰগ যুগ্মেহে মধুমাস ত্ৰয়োদশে কামৰূপং সমাগত্য তুৰস্কা ক্ষয়মাজুষ। লিপিখনৰ আখৰৰ বৈশিষ্ট্যসমূহ হ'ল আকাৰ একাৰ, বহু পৰিমাণে আধুনিক গড় বিশিষ্ট। ব্যঞ্জন বৰ্ণৰ ভিতৰত ক গ দ ধ ম অন্তস্থ য মূৰ্ধন্য ষ দন্ত্য ষ ত্ৰ আৰু ক্ষয় এই 10টা আখৰ বৰ্তমান গঢ়ৰ ওচৰ চপা। ৰৰ বেলিকা মাজৰ বিভাজন ৰেখাডাল প্ৰায় নোহোৱাৰ নিচিনা। শ্ৰীকৃষ্ণ কীৰ্তন চৰ্যাপদ ৰচনা হোৱাৰ পূৰ্বে প্ৰাপ্ত অসমীয়া ভাষা বা অসমীয়া সাহিত্যৰ নিদৰ্শনসমূহক 3টা ভাগত ভগাব পাৰি, শিলালিপি বা শিলালেখ, তাম্ৰপত্ৰ, মৃন্ময় মোহৰ, ঘণ্টালিপি, মূৰ্তিলিপি আদি। গতিকে আমি এই পাঠৰ মূল যি বিষয়বস্তু, আৰম্ভণিতে আমি যিখিনি কথা পঢ়ি আহিছোঁ সেইখিনি কথা আমি আকৌ এবাৰ ৰিপিট কৰিছোঁ, আৰু তাত আমি এই কথাখিনি আমি মনত ৰাখিব লাগিব। শিলালিপি অভিধাটোৰ পৰা বুজা যায় যে এই লিপিসমূহ শিলত খোদিত কৰা হয়। বিশেষকৈ যুদ্ধ জয়, সীমা নিৰ্ধাৰণ, ৰজাৰ গুণানুকীৰ্তন, স্থাপত্য নিৰ্মাণ আদিৰ বাবে শিলালিপি খোদিত কৰা হয়। অসমত প্ৰাপ্ত কেইখনমান উল্লেখযোগ্য শিলালিপি হ'ল সুৰেন্দ্ৰ বৰ্মাৰ উমাচল শিলালেখ, ভূতি বৰ্মাৰ বৰগংগা শিলালেখ, হৰ্জৰ বৰ্মাৰ তেজপুৰ শিলালেখ আদি। তাৰপিছত আমি আহোঁ তাম্ৰপত্ৰৰ কথালৈ। তাম্ৰপত্ৰৰ নামটোৰ পৰা বুজা যায় যে এই লিপিসমূহ মূলতঃ তামৰ ফলি অৰ্থাৎ কপৰ প্লেটত খোদিত কৰা হয়। এইবোৰক শাসনাৱলীও বোলা হয়। আভিধানিক অৰ্থ অনুসৰি শাসনাৱলী মানে হ'ল ৰজাৰ দানপত্ৰসমূহ। মই আগৰ আলোচনাতে তোমালোকক কৈ আহিছোঁ যে ৰজাসকলে যি দান দিয়ে সেই দানবোৰ তেওঁলোকে খোদিত কৰি থয় দানপত্ৰ বুলি কয়। তেওঁলোকে কাগজত তেওঁলোকে বস্তুখিনি লিপিবদ্ধ নকৰাইছিল, কাৰণ তেতিয়া আজিৰ যি কাগজ সেই কাগজ তেতিয়া নাছিল। আৰু যিহেতু ৰজাই যাওতিযোগী হ'ব বিচাৰিছিল, তেওঁৰ নাম যাতে যাওতিযোগীয়া হয়, তেওঁৰ যশ কীৰ্তি যাতে ৰৈবই যায়, তাৰ কাৰণে তেওঁলোকৰ এটা মানসিক এটা তেওঁলোকৰ আকাংক্ষা আছিল। আৰু তেওঁলোকে যিবোৰ দানপত্ৰ লিখিছিল, দানপত্ৰ তেওঁলোকে এই তামৰ পাত ইত্যাদি ইত্যাদি তেওঁলোকে বিভিন্ন ধাতুত তেওঁলোকে ব্যৱহাৰ কৰিছিল, আৰু তেওঁলোকে শিলতো তেওঁলোকে খোদিত কৰাইছিল। গতিকে আমি এতিয়া এই দানপত্ৰসমূহৰ কথালৈ আহিছোঁ। গতিকে ৰজাৰ দানপত্ৰসমূহ তেওঁলোকে তাৰ উদাহৰণ কেইটামান হৈছে ভাস্কৰ বৰ্মাৰ ডুবি আৰু নিধানপুৰ তাম্ৰফলক, বনমাল দেৱৰ তাম্ৰফলি, ইন্দ্ৰপালৰ শুৱালকুচি তাম্ৰফলি, গছতলৰ তাম্ৰফলি, পুষ্পভদ্ৰা তাম্ৰফলি ইত্যাদি। গতিকে আপোনালোকে কেতিয়াবা যদি এইসমূহ যদি ক'ৰবাত দেখা পায় তেতিয়াহ'লে আপোনালোকে সেইসমূহ ওচৰৰ পৰা নিৰীক্ষণ কৰিবলৈ চেষ্টা কৰিব, আপোনালোকৰ অভিজ্ঞতা বৰ ধুনীয়া অভিজ্ঞতা এটা হ'ব। লিপিসমূহ যে কেৱল শিলৰ আৰু তামৰ ফলিত খোদিত কৰা হয় তেনে নহয়। মাটিৰ মোহৰ, কাঁহৰ ঘণ্টা বা ভগৱানৰ মূৰ্তিটো এনে লিপি খোদিত কৰা হয়। 1917 চনৰ পৰা 1918 চনৰ ভিতৰত আৰু 1927 চনৰ পৰা 1928 চনৰ ভিতৰত উদ্ধাৰ কৰা ভাস্কৰ বৰ্মাৰ নালন্দাত আৱিষ্কৃত মৃন্ময় মোহৰ, মন কৰিব ভাস্কৰ বৰ্মাৰ নালন্দাত, নালন্দা বিশ্ববিদ্যালয় যি আধুনিক বিহাৰত অৱস্থিত, নালন্দাত আৱিষ্কৃত মৃন্ময় মোহৰ আৰু ইয়াত প্ৰাচীন অসমৰ ৰাজন্যবৰ্গৰ কথা আছে। 1964 চনত কাহিলীপাৰা অঞ্চলত উদ্ধাৰ হোৱা শ্ৰীকুমাৰ
শ্ৰী কুমাৰ নামৰ এজন ৰজা আছিল, প্ৰাচীন ৰজা আছিল। তেওঁৰ ঘণ্টালিপি 1977 চনত ধূলাপাডুং বাগিচাত উদ্ধাৰ হোৱা হৰ্যৰ বৰ্মাৰ মুদ্ৰা, কাকীৰ লিপি সম্বলিত সূৰ্য প্ৰতিমা, দেওবাণীৰ হৰিহৰ আৰু বিষ্ণুমূৰ্তি আদি প্ৰধান। গতিকে যে মাটিৰ মোহৰ, মাটি যিটো পুৰা মাটি, মাটিত বস্তুখিনি খোদিত কৰি পেলাই তেওঁলোকে মাটি, যিটো আমাৰ মাটিৰ পাত্ৰ নিৰ্মাণৰ যিটো শৈলী, তেওঁলোকে সেই বস্তুখিনি এনেকুৱা তেওঁলোকে মানে সংৰক্ষিত কৰিছিল যাতে কেতিয়াও আৰু সেই তাৰ পৰা খোদিত কৰা আখৰবোৰ যাতে কেতিয়াও নিশ্চিহ্ন হৈ নাযায়, তেওঁলোকে তেওঁলোকৰ ব্যৱস্থা কৰিছিল। গতিকে কাঁহৰ ঘণ্টা, অৰ্থাৎ কাঁহ এটা ধাতু, সেই কাঁহৰ যি ঘণ্টা, মন্দিৰত যি ঘণ্টা আমি দেখোঁ, তেনেকুৱা ঘণ্টা হ'ব অন্য ঘণ্টা, মানে যিটো ঘণ্টা আপোনালোকে আকৃতিটো গম পায় কেনেকুৱা হ'ব পাৰে। গতিকে সেই ঘণ্টাটো তেওঁলোকে ঘণ্টাৰ গাত, অৰ্থাৎ সেই গোটেই তাৰ যিটো আকৃতি, তাতো তেওঁলোকে খোদিত কৰিছিল। আৰু তেনেকৈ ঘণ্টা, শ্ৰীকুমাৰৰ ঘণ্টালিপি, আমি শ্ৰীকুমাৰৰ ঘণ্টালিপিৰ কথা কৈছোঁ, গতিকে ইয়াত সেই ঘণ্টাত শ্ৰীকুমাৰৰ কাহিনীপাৰাত আৱিষ্কৃত সেই শ্ৰীকুমাৰ নামৰ ৰজাজনৰ ঘণ্টালিপি, অৰ্থাৎ তেওঁ ঘণ্টাতে তেওঁ কিবা কিবি কথা খোদিত কৰাইছিল। তাৰপিছত আকৌ ধূলাপাডুং বাগিচাত কি হৈছে, হৰ্যবৰ্মাৰ মুদ্ৰা। গতিকে মই অলপ আগতে যে কৈছিলোঁ আপোনালোকক, যে আলোচনাৰ প্ৰসংগত যে কৈছিলোঁ যে মুদ্ৰাসমূহত আমি তাৰ যিখিনি অংকিত, তাৰ কিবা হয়তো শব্দও থাকিব পাৰে, নহ'লে কিবা চিহ্ন থাকিব পাৰে, নতুবা তাত কিবা হেৰি সংখ্যা থাকিব পাৰে। গতিকে তাৰ পৰা হৰ্যবৰ্মাৰ শাসনকালৰ কথা, তেওঁ শাসনকালত যে সেই মুদ্ৰা যে নিৰ্মিত হৈছিল সেইটো কথা আমি গম পাওঁ। তাৰপিছত আকৌ কাকীৰ লিপি সম্বলিত সূৰ্য প্ৰতিমা, লিপি সম্বলিত সূৰ্য প্ৰতিমা, অৰ্থাৎ সূৰ্য দেৱতাৰ প্ৰতিমা, আৰু তাত কিছু কথা খোদিত আছিল, আৰু সেয়া আৱিষ্কৃত হৈছে ক'ত, কাকী নামৰ অঞ্চলটোত। আকৌ দেওপানীৰ হৰিহৰ আৰু বিষ্ণুমূৰ্তি আদি প্ৰধান। এই মূৰ্তিসমূহতো তাতো হয়তো তাৰ শৰীৰতো, মূৰ্তিসমূহৰ শৰীৰতো ক'ৰবাত নহয় ক'ৰবাত কিবা কিছু কথা খোদিত আছে, নতুবা সেই মূৰ্তিসমূহ উদ্ধাৰ হোৱাৰ পৰা তাৰ যি আকৃতি, তাৰ যি গৰ্ভৱতী, সেই মূৰ্তিৰ তাৰ মুকুট কেনেকৈ সাজিছে, তাৰ চকুযোৰ কেনেকুৱা, মুখাব্যয় কেনেকুৱা, গতিকে তাত যিটো প্ৰাচীন যি আমাৰ ভাস্কৰ্যশৈলী, সেই গুপ্তকালীন ভাস্কৰ্যশৈলী নে কনিষ্কৰ সময়ৰ সেই সময়ছোৱাৰ হেৰি নে আপোনাৰ মোগলৰ যুগৰ ভাস্কৰ্যশৈলী, চিত্ৰশৈলী ইত্যাদি, সেই কথাৰ পৰা আমি কিন্তু ফুটি উঠে যে সেই সময়ছোৱা, এতিয়া সেই মুদ্ৰাটো কাৰ সময়ত হয়তো নিৰ্মিত হৈছিল, গতিকে এইটো বৰ এটা খুব আকৰ্ষণীয় বিষয়। গতিকে এই অধ্যায়টোৰ পৰা আপোনালোকে বুৰঞ্জীৰ কথা, ইতিহাস অৰ্থাৎ বুৰঞ্জীৰ কথা, তাৰপিছত আকৌ পুৰাতত্ত্বৰ কথা ইত্যাদি কথাও অকণমান মানে হাতমিহলি হৈ দেখা পালে। গতিকে সাহিত্য বিষয়টো এনেকুৱা যে সাহিত্যত সকলো বিষয়ে কম বেছি পৰিমাণে, সাহিত্য যেন এখন যেন মহাসাগৰ, আৰু ভাষা, সংস্কৃতি, ভাষাৰ সাহিত্য, ভাষা ধৰি লওক, ভাষাৰ লগত সাহিত্য এটা যিটো সম্পৰ্ক আছে সেইটো জানেই, আৰু যিটো আমাৰ সমাজবিদ্যা ছ'চিয়েল ছায়েন্সেছ, ছ'চিয়েল ছায়েন্স তাত অৰ্থনীতি, ৰাজনীতি, শিক্ষা, তাৰপিছত দৰ্শন ইত্যাদি বিষয়সমূহ আছে। গতিকে এই বস্তুবোৰো বুৰঞ্জী, এই গোটেই বস্তুবোৰো কম বেছি পৰিমাণে কিন্তু আমাৰ সাহিত্যত সোমাইছে। এই পাঠতে আপোনালোকে এটা মোৰ দেখিলেই আমাৰ কি কি বস্তু আমাৰ ইয়াত সোমাইছে, ধৰ্ম, দৰ্শন, কিবাকিবি বস্তু ইয়াত আহি গৈছে। গতিকে সেইকাৰণে সাহিত্যৰ ছাত্ৰ ছাত্ৰী হ'লে, সাহিত্যৰ শিক্ষাৰ্থীসকল, আপোনালোকে সাহিত্যই অকল যে পঢ়ি থাকিবলৈ সেইটো কথা নহয়, সাহিত্যৰ লগত আপোনালোকে তাৰ লগত আলোচনাত আমি যিখিনি কথা ক'লোঁ যে আপোনালোকে এই মূৰ্তি আৰ্কিঅলজিকেল ছাৰ্ভে হেৰি কৰা তেওঁলোকৰ যিখিনি তেওঁলোকৰ পুস্তিকা উলিয়াইছে তাতো কিছুমান তথ্য পাতি তেওঁলোকে দিছে, ছবি চিত্ৰ দিছে, তাৰ পৰা আপোনালোকে কিছু তথ্য লাভ কৰিব, জানিবলৈ পাব, এনেকুৱা ধৰণৰ। গতিকে আপোনালোকৰ সীমাবদ্ধ পৰিসৰতে নাথাকিব, আপোনালোকে মনবোৰ বহল কৰক, আপোনালোকৰ যিটো জ্ঞানৰ যি পৰিসৰ
সেই আপোনালোকে অসীম অনন্তলৈ প্ৰসাৰিত কৰি দিয়ক। আৰু আমি পৰৱৰ্তী পাঠ ইয়াতকৈ আৰু অলপ মনোগ্ৰাহী হ'ব, অধিক মনোগ্ৰাহী হ'ব বুলি আমি আশা কৰিছোঁ। গতিকে আজিলৈ আমাৰ পাঠ আমি ইয়াতে সামৰিছোঁ।